হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকক আকৌ এবাৰ আমাৰ টেক মাহিন ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি মই আপোনালোকক জনাম যে আপোনালোকৰ যদি ৰেচন কাৰ্ডৰ পৰা যদি আপোনালোকৰ নামটো কৰ্তন কৰি দিয়া হৈছে, তো আপোনালোকে পুনৰে কেনেকৈ নামটো ৰেচন কাৰ্ডত আপোনালোকে উঠাব নামটো। তো এইটো এটা নতুন পৰ্টেল মুকলি কৰি দিয়া হৈছে অসম চৰকাৰৰ তৰফৰ পৰা। আপোনালোকে নামটো কেনেকৈ আপোনালোকে আবেদন কৰিব, আপোনালোকৰ কৰ্তন কৰা নামটো আপোনালোকে কেনেকৈ পুনৰে আপোনালোকৰ ৰেচন কাৰ্ডত নামটো আবেদন কৰি আপোনালোকে লিষ্টত আনিব। তো ইয়াতে আপোনালোকে দেখা পাইছা গভৰ্ণমেণ্ট অফ আছাম বুলি দিয়া আছে। তো ফ্ৰেণ্ডছ, এইটো পেজৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দি থৈ দিম। আপোনালোকে এই লিংকত ক্লিক কৰি এইটো পেজলৈ আহিব পাৰিব। তো ফ্ৰেণ্ডছ, এইটো পেজত অহাৰ পিছত আপোনালোকে ইয়াত দেখা পাইছা। তাৰ আগতে ফ্ৰেণ্ডছ, মোৰ এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তো ভিডিঅ' চলি থকা তলত ৰঙা টপৰ বাটনটোত ক্লিক কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত ওলাই অহা বেল আইকনটো ক্লিক কৰি অল নটিফিকেশ্যনটো এলাউ কৰি দিব। আৰু ফ্ৰেণ্ডছ, মোৰ আৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি আমাৰ এই ভিডিঅ'টো যদি ফেচবুক পেজত চাই আছে, তো আমাৰ ফেচবুক পেজটো ফ'ল' কৰিব আৰু এটা লাইক কৰিব। তো তেন্তে বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফ্ৰেণ্ডছ, আপোনালোকে এইখন পেজৰ অহাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে কমপ্লেইন ডিটেইলছ। তো আপোনালোকে ইয়াতে যেহেতু আপোনালোকৰ ৰেচন কাৰ্ডখন আছে, তো আপোনালোকে ইয়াতে দেখা পাইছে ইয়েছ আৰু ন'। তো আপোনালোকে ইয়েছত ক্লিক কৰিব। ইয়েছত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ, আপোনালোকে ইয়াতে দেখা পাব ডিষ্ট্ৰিক্ট চিলেক্ট দিয়া আছে। আপোনালোকৰ ডিষ্ট্ৰিক্টখন ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট হয় ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। লোৱাৰ পিছত ফ্ৰেণ্ডছ, ইয়াতে দেখা পাইছে তালুকা, তেহচিল, চাব ডিভিশ্যন। তো আপোনালোকৰ যিটো হয় ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ল'ব। লোৱাৰ পিছত ফ্ৰেণ্ডছ, আপোনালোকে তলফালে স্ক্ৰল কৰিব। কৰাৰ পিছত দেখা পাইছে ৰেচন কাৰ্ড নাম্বাৰ। তো আপোনালোকে ৰেচন কাৰ্ডৰ নাম্বাৰটো ইয়াতে এণ্টাৰ কৰি দিব। তাৰপিছত আপোনালোকৰ যিজন মানুহৰ নাম কৰ্তন কৰা হৈছে, আপোনালোকে এই মানুহৰ নামটো ইয়াতে এণ্টাৰ কৰি দিব। তাৰপিছত এই মানুহজনৰ মেল ফিমেল যি হয় জেণ্ডাৰটো আপোনালোকে ইয়াতে টিক মাৰ্ক লগাই দিব। দিয়াৰ পিছত ফ্ৰেণ্ডছ, আপোনালোকে ইয়াতে আপোনালোকে কণ্টেক্ট নাম্বাৰটো ইয়াতে বহাই দিব। তাৰপিছত ইয়াতে এইফালে এটা বক্স দেখা পাইছা ৰাইট ছাইডত, আপোনালোকে এইটো বক্সত খালী ৰাখি দিব, এনেকৈ একো কৰিব নালাগে এইটো বক্সত। তাৰপিছত ফ্ৰেণ্ডছ, আপোনালোকে ইয়াতে দেখা পাইছা ইমেইল আই ডি দিয়া আছে, তো আপোনাৰ ইমেইল আই ডিটো ইয়াতে বহাই দিব। তাৰপিছত কমপ্লেইণ্ট এড্ৰেছ, তো আপোনালোকে কমপ্লেইণ্ট এড্ৰেছটো ইয়াতে ফুল এড্ৰেছটো বহাই দিব। দিয়াৰ পিছত আপোনালোকৰ এৰিয়াৰ পিনক'ডটো যিটো হয় আপোনালোকে এই বাকচত বহাই দিব। দিয়াৰ পিছত আপোনালোকে তলফালে অলপমান স্ক্ৰল কৰিব। কৰাৰ পিছত ইয়াতে দেখা পাইছা, তো আপোনালোকে ডিষ্ট্ৰিক্টটো অলৰেডি আপোনালোকে অলপ আগতে চিলেক্ট কৰিছে, আপোনালোকে অলৰেডি চিলেক্ট থাকিব। চাব ডিভিশ্যনটো অলপ আগতে আপোনালোকে চিলেক্ট কৰিছে, ঠিকে থাকিব এইটো। তাৰপিছত দেখা পাইছা গিভেনেন্স কেটাগৰী, তো আপোনালোকে ইয়াৰ পৰা কেটাগৰীটো চিলেক্ট কৰিব লাগিব। তো ফ্ৰেণ্ডছ, আপোনালোকৰ যিহেতু ৰেচন কাৰ্ডৰ পৰা আপোনালোকৰ নামটো কৰ্তন কৰা হৈছে, তো আপোনালোকে ইয়াতে দেখা পাইছা বেনিফিচিয়াৰিজ লিষ্ট। তো আপোনালোকে ইয়াতে টিক মাৰ্ক লগাই দিব। দিয়াৰ পিছত ফ্ৰেণ্ডছ, ইয়াতে দেখা পাইছা গিভেনেন্স ছাবজেক্ট। তো ইয়াতে আপোনালোকে ক্লিক কৰি আপোনালোকে এইটো অপশ্যনত টিক মাৰ্ক লগাই দিব। তলফালে স্ক্ৰল কৰিব কৰি ইয়াতে দেখা পাব আপোনালোকে ইয়াতে তলফালে স্ক্ৰল কৰি আপোনালোকে দেখা পাব ইয়াতে গিভেনেন্স ডিটেইলছ, গিভেনেন্স ডিছক্ৰিপশ্যন মেক্সিমাম 1000 কেৰেক্টাৰ্ছৰ ভিতৰত হ'ব লাগিব। আপোনালোকে এইখন ডিছক্ৰিপশ্যনটো আপোনালোকে ইয়াতে অসমীয়াত হওক বা আপোনালোকে ইংলিছত হওক আপোনালোকে যেনেকৈ পাৰে এনেকৈ লিখি দিব। তাৰপিছত ইয়াতে দেখা পাইছে আপোনালোকে ফ্লেছ আপলোড ডকুমেণ্টছ। তো ইয়াতে দেখা পাই চুজ ফাইল। তো আপোনালোকে ইয়াতে ক্লিক কৰি আপোনালোকৰ যিখন লিষ্টত আপোনালোকৰ নামটো কৰ্তন কৰি দিয়া আছে ৰেচন কাৰ্ডৰ, এই লিষ্টখন আপোনালোকে ইয়াতে আপলোড দিব লাগিব। দিয়াৰ পিছত অলপমান আপোনালোকে তলফালে স্ক্ৰল কৰিব। তাৰপিছত ফ্ৰেণ্ডছ, আপোনালোকে দেখা পাইছা ভিজুৱেল ইমেজ। তো আপোনালোকে এই কেপচাটো এইটো বক্সত ফিল কৰিব। কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে ছাবমিট অপশ্যন দি আছে, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ, আপোনালোকৰ সন্মুখত আপোনালোকৰ এটা ৰেফাৰেঞ্চ আই ডি শ্ব' কৰিব। তো আপোনালোকে এই ৰেফাৰেঞ্চ আই ডিটো হয়তো স্ক্ৰীনশ্বট কৰি থ'ব, নহ'লে আপোনালোকে ভালকৈ লিখি থৈ দিব। পিছত মই জনাই দিম আপোনালোকে কেনেকৈ এই ৰেফাৰেঞ্চ আই ডি দি আপোনালোকে ট্ৰেকিং কৰি আপোনালোকৰ এপ্লিকেণ্ট ষ্টেটাছটো চেক কৰিব। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো মূলতে ইমানে। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব আৰু আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তো আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত ওলাই অহা বেল আইকনটো ক্লিক কৰি অল নটিফিকেশ্যনটো এলাউ কৰি দিব। আৰু আপোনালোকে যদি আমাৰ এই ভিডিঅ'টো ফেচবুক পেজত চাই আছে, তো আমাৰ ফেচবুক পেজটো ফ'ল' কৰিব। তো আজিলৈ ইমানে, বাই বাই।